31 ডিচেম্বৰ পাৰ হ'ল, 1 জানুৱাৰী পাৰ হ'ল। 31ষ্টতো বহুতে খানা খালে, পাৰ্টি কৰিলে। 1 জানুৱাৰীত বহুতে ফুৰিব ওলাই গ'ল, কিছুমানে পিকনিক গ'ল, আৰু গোটেই জানুৱাৰী মাহত বা বহুতে ফেব্ৰুৱাৰী মাহতো পিকনিক প্লেন কৰি আছে, পিকনিক যাব। কোনোবা দুই এজন যোৱা নাই, সেয়া এক্সেপশ্যনেল বাৰু, বাট তেওঁলোকে হয়তো শুনিছে পিকনিকৰ কথা বা দেখিছে তাত কি হয়, অবজাৰ্ভ কৰিছেনে কেতিয়াবা? যদি অবজাৰ্ভ কৰিছে দেখিব যে এদিনৰ কাৰণে, যে 31ষ্টৰ দিনাখন যেতিয়া লগৰ লগত মিলি বা ফেমিলিৰ লগত মিলি খানা খাব বা এদিনৰ কাৰণে যেতিয়া পিকনিক যাব, কিমান দিন আগৰ পৰা প্লেনিংবোৰ হয়। বহুত দিন আগৰ পৰাই মানুহবোৰে প্লেনিং কৰে, ক'ত যাব, কোন কোন যাব, কি খাব, আনকি বহুতেতো ড্ৰেছৰ কথাও বহুত ছিলেক্টিভ ৰাখে, তেওঁলোকে কি পিন্ধিব এদিনাখন, তো বহুত ডিটেইলছত তেওঁলোকে প্লেনিং কৰে, আৰু কি গাড়ী নিব, ৰান্ধনি কোন যাব, খোৱা আইটেম কি কি থাকিব, কিমান সময় তাতে থাকিব। আজিকালিতো বহুতে ফটো কি কি পোষ্ট দি উঠিব সেয়াও নেটত ছাৰ্চ কৰে, বহুতখিনি প্লেনিং কৰে জাষ্ট এটা দিনৰ কাৰণে। ঠিক তেনেকৈ আমি আমাৰ লাইফটো প্লেন কৰোঁ জানো? আপুনি কৰিছেনে প্লেনিং নিজৰ লাইফটো, বা এই 2023টো আপুনি কি কৰিব? জাষ্ট এটা দিনৰ কাৰণে বা এটা ৰাতিৰ কাৰণে, সেই এনজয়মেণ্টৰ কাৰণে আমি ইমান দীঘলীয়া প্লেনিং কৰোঁ, বহুত দীঘলীয়া পৰা আগৰ পৰা প্লেনিং চলি থাকে, প্লেনিং কেঞ্চেল হয়, ডিছকাশ্যন চলে, লগৰ মাজত ডিছকাশ্যন চলে, তাৰ মাজত তৰ্কও চলে, কোনোবা এগ্ৰি কৰে, কোনোবা ডিছএগ্ৰি কৰে, ফাইনেলাইজ কিবা এটা হয় পিছত গৈ পিনে। চ' তেনেকৈ লাইফটোক লৈ পিনে কোনে কিমান দূৰ প্লেনিং কৰে, কোনোবা হয়তো কৰে, ছাকচেছফুল হৈছে, বহুতে ষ্ট্ৰাগল কৰি আছে কাৰণ প্লেনিং নাই। চ' 2023ত মোৰ পিনৰ পৰা আপোনালোকক এইটোৱে এটা ছাজেশ্যন থাকিব যে আপোনালোকে প্লেনিং কৰক, গ'ল বনাওক, কিছুমান শ্বৰ্ট টাৰ্ম গ'ল ৰাখক, যিটো একমাহ, দুমাহ বা ছমাহ খুব বেছি লাগিব, আৰু কিছুমান লং টাৰ্ম গ'ল বনাওক, য'ত 1 বছৰ, 3 বছৰ, 5 বছৰ লাগিব, যে মই 5 বছৰৰ পিছত নিজকে মই ইয়াতে দেখিব বিচাৰিছোঁ, 5 বছৰৰ পিছত মই ফাইনেন্সিয়েলি ফ্ৰী হ'ব বিচাৰিছোঁ, বা 3 বছৰত মই ঘৰ ল'ব বিচাৰিছোঁ, গাড়ী ল'ব বিচাৰিছোঁ, 1 বছৰৰ ভিতৰত এটা ভাল ছেটেল জব এটা ল'ব বিচাৰিছোঁ, তেনেকুৱা লং টাৰ্ম গ'ল কিছুমান বনাওক, প্লেনিং কৰক কেনেকৈ কৰিব। আৰু পিকনিকত যোৱাৰ আগতে বা খানা খোৱাৰ সময়ত যেনেকৈ কাগজত গোটেইবোৰ বস্তু লিখি লয়, আপোনালোকে ঠিক তেনেকৈ এখন ডায়েৰী ল'ব, ডায়েৰীখনত নিজৰ গ'লবোৰ লিখিব। যেতিয়ালৈকে আইডিয়াছবোৰ, প্লেনছবোৰ আমাৰ মাইণ্ডত থাকে, কিছুমান বস্তু আমি পাহৰি যাব পাৰোঁ বা ক্লিয়াৰ নাথাকে, কিন্তু যেতিয়া সন্মুখত নিজৰ প্লেনখিনিয়ে যেতিয়া আমি সন্মুখত কাগজত দেখোঁ, বস্তুবোৰ ক্লিয়াৰ হ'ব ধৰে, যে এইটো বস্তু মোৰ কাৰণে পচিবল হ'ব নে নহ'ব, এইটো ৰাস্তা ঠিক হ'ব নে এইটো ৰাস্তা ঠিক হ'ব, পূৰা ট'টেল ভালকৈ গোটেই লিখি পিনে প্লেনিং কৰক আৰু ডিছকাছ কৰক, চবৰ লগত নহয়, যোনে অলৰেডি তেনেকুৱা ধৰণৰ ড্ৰিম গ'ল এচিভ কৰিছে, বা যোনে অন দ্য ৱে প্ৰচেছত আছে, বা যোন যাক আপুনি মেণ্টৰ বুলি ভাবে, বা যাৰ কথা বহুত ফ'ল' কৰে, তেওঁলোকৰ লগত ডিছকাছ কৰক, তেওঁলোকৰ লগত আপোনাৰ প্লেনবোৰ ডিছকাছ কৰক, শ্বেয়াৰ কৰক, গ'লবোৰ কওক, যে এনেকৈ মই এচিভ কৰিব বিচাৰিছোঁ, হ'বনে নহ'ব, বা কেনেকৈ হ'ব, কি কৰিম, অকণমান আইডিয়াছ লওক, ছাজেশ্যনছ লওক, ইমপ্লিমেণ্ট আপুনিয়ে কৰিব লাগিব। যেতিয়ালৈকে গ'লবোৰ কাগজত লিখা নহয়, তেতিয়ালৈকে গ'লবোৰ মাইণ্ডত জাষ্ট এটা ড্ৰিম হৈ থাকে, আৰু ড্ৰিমবোৰ গ'ল কৰিবৰ কাৰণে কাগজ এখনত লিখিব, তাত কেনেকৈ এচিভ কৰিব ডিভাইড কৰি ল'ব, লং টাৰ্ম গ'লবোৰ শ্বৰ্ট টাৰ্মত ডিভাইড কৰি ল'ব, কিবা এটা এক্সাম আছে ক্ৰেক কৰিব বিচাৰিছে, এটা ৰাতিৰ ভিতৰতো গোটেই নপঢ়ে, অকণমান ভাগ কৰি লয়, আজি মই এইখিনি চিলেবাছ পঢ়িম, কালি এইখিনি চিলেবাছ পঢ়িম, তেনেকৈ ভাগ কৰি লয়, ঠিক তেনেকৈ গ'লছবোৰ আপোনালোকে ভাগ কৰি ল'ব, যিবোৰ শ্বৰ্ট টাৰ্ম গ'ল আছে সোনকালে এচিভ কৰিব পাৰি সেয়াও লিখিব, কেনেকৈ এচিভ কৰিব সেইবোৰো লিখি যাব, আৰু যেতিয়া এচিভ কৰে চেলিব্ৰেট কৰিব, চেলিব্ৰেশ্যন বহুত দৰকাৰ, চেলিব্ৰেট কৰাৰ লগে লগে আপোনাৰ এটা কনফিডেঞ্চ বাঢ়িব, ত' সেই কনফিডেঞ্চত বাকী গ'লবোৰ এচিভ কৰিবৰ কাৰণে আপোনাৰ আৰু এনাৰ্জি লেভেল আহিব, তেনেকৈ কৰি গৈ থাকক। ত' আপোনালোকে কৰিলে নে নাই প্লেনিং? যদি কৰা নাই কৰি লওক, 2023টো বেষ্ট কৰক। 2022 কেনেকুৱা আছিলে আপোনালোকৰ? যদি বহুত ভাল আছিলে তাতকৈ আৰু ভাল কৰক, যদি বেয়া আছিলে, এভাৰেজ আছিলে, কোনো কথা নাই, এটা নতুন বছৰ আৰু সন্মুখত আছে, ডিটাৰমাইন হৈ লওক, নিজৰ ভিতৰৰ পৰা সেই এনাৰ্জিটো আনক যে 2023 যেনেকৈ নহওক কিয় মই মোৰ গ'লবোৰ মই এচিভ কৰিম, আৰু সময় নষ্ট কৰা বাদ দিয়ক। বহুতে সময় নষ্ট কৰে, ৰীল স্ক্ৰল কৰে, তো স্ক্ৰীল স্ক্ৰল কৰাতকৈ অকণমান সময় যদি নলেজেবল ভিডিঅ' কিবা চায়, অকণমান যদি নিজৰ গ'লৰ প্ৰতি কিবা কাম কৰে, আগুৱাই গৈ থাকে, আপোনাৰে বেনিফিট হ'ব, আৰু যিকোনো এটা হ'লেও স্কিল ডেভেলপ কৰিব,
কৰোণা সময়ত বহুত মানুহ জব গুচি গৈছে, নিজা বিজনেছ ষ্টাৰ্ট কৰিছে, কোনে কোনে ষ্টাৰ্ট কৰিছে যাৰ স্কিল আছে, কোনোবাই ভালকৈ বনাব জানে সেইটো এটা স্কিল, তেওঁলোকে নিজা কুকিং ইণ্ডাষ্ট্ৰি ষ্টাৰ্ট কৰিছে, কোনোবাই কেক বনাব জানে তেওঁলোকে সেয়া ষ্টাৰ্ট বিজনেছ ষ্টাৰ্ট কৰিছে। চ' কিবা না কিবা এটা স্কিল ডেভেলপ কৰিব 2023ত, আৰু সেই স্কিলটোৰ ওপৰত মাষ্টাৰী কৰক, আৰু সেইটোৱে আপোনাৰ পিছত গৈ পিনে বহুতখিনি হেল্প কৰিব, যদি বিজনেছ হিচাপে হওক, হবি হিচাপত হওক, পাৰ্ট টাইম ইনকাম হিচাপতে হওক, স্কিল এটা ডেভেলপ কৰিব। চ' এইখিনিয়ে আছিলে 2023ৰ কাৰণে হেপী নিউ ইয়াৰ। যদি ফাৰ্ষ্ট টাইম মোৰ এই চেনেলটোলৈ আহিছে, ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈ ছাবস্ক্ৰাইব কৰি ল'ব। মই হিলিং ৰিলেটেড আৰু ইনফৰ্মেশ্যন আনিম, এনেকুৱা কিছুমান মনৰ কথা কিছুমান শ্বেয়াৰ কৰিম। আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, আপোনালোকৰ কি গ'ল আছে কমেণ্ট ছেকশ্যনত জনাব, আৰু যদি কোনোবা আছে যাক এনেকুৱা ভিডিঅ'বোৰ বহুত দৰকাৰ তেওঁলোকক ফৰৱাৰ্ড কৰি দিব। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।